কঠোর নিরাপত্তা ব্যস্তনি খানা পৰা খেলপথাৰত সিসিটিভিৰে নিৰীক্ষণ খেলপথাৰত প্ৰৱেশ কৰা লোকক খেলপথাৰত চলিছে এছএছবি সিআইডি ডিএছবিৰ সূক্ষ্ম পৰ্যবেক্ষণ অসমতো স্বাধীনতা দিবস উদযাপনৰ প্ৰস্তুতি আৰম্ভ হৈছে খানাপাৰাৰ পশু চিকিৎসা মহাবিদ্যালয় খেলপথাৰত পূৰ্ণ পৰ্যায়ত চলিছে প্ৰস্তুতি প্ৰতি মুহূৰ্ততে তন্ন তন্নকৈ পৰীক্ষা কৰা হৈছে সমগ্ৰ খেলপথাৰখন এইবাৰ দেশে উদযাপন কৰিব 72 সংখ্যক স্বাধীনতা দিবস ইতিমধ্যে ৰাজ্যজুৰি আৰম্ভ হৈছে প্ৰস্তুতি গুৱাহাটীৰ খানাপাৰা পশু চিকিৎসা মহাবিদ্যালয় খেলপথাৰত কেন্দ্ৰীয়ভাৱে স্বাধীনতা দিবস উদযাপনৰ প্ৰস্তুতি আৰম্ভ হৈছে ইয়াৰ লগে লগে কঠোৰ নিৰাপত্তা ব্যৱস্থানি গঢ়ি তোলা হৈছে খানাপাৰা খেলপথাৰত নিৰাপত্তাৰ কেইবাটাও গোটে সময়ে সময়ে কুকুৰ আৰু অত্যাধুনিক সঁজুলিৰে পৰীক্ষা কৰিছে খেলপথাৰখন আমাৰ নিৰাপত্তাৰ দিশটো কটকটীয়াভাৱে চোৱা হেৰি নিৰাপত্তা ব্যৱস্থা কৰা হৈছে ৰাউণ্ডক লগ মানুহ আছে পুলিচ কণ্ট্ৰল ৰুম খোলা হৈছে চিচিটিভি লগোৱা হৈছে গোটেইখিনি কৰি থকা হৈছে চলি দিৱসলৈ বাকী আছে 10টা দিন নিৰাপত্তাৰ প্ৰতিটো দিশ তন্ন তন্নকৈ চকু ৰাখিছে আৰক্ষীয়ে মূল প্ৰৱেশদ্বাৰত চিচিটিভি সংযোগেৰে ওলোৱা সোমোৱা কৰা লোকৰ গতিবিধি নিৰীক্ষণ কৰা হৈছে দুই এদিনৰ ভিতৰতে পেৰেডৰ অনুশীলন আৰম্ভ হ'ব খানাপাৰা খেলপথাৰত কেমেৰাপাৰ্চন পংকজ বৰাৰ সৈতে মৌচুমী শৰ্মা বৰুৱাৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট